যাম যাম। যিমানখিনি পৰা যায় আগতে সিমানখিনি ৰুই ল'ম। এইয়া গুলৰ এইটো জেগাত কঠালৰ খালি বুদ্ধ আৰু কি জানো কুকুৰ আৰু এখন হলে ভাল আছিলে নেকি। ঐ মানে আহি যা ন ইয়াত আমাৰ বাগানৰ মালিকেও বাগান চাফ কৰে, ইমান পইচা লাগে তাক। বিয়া কৰিলে বোলে এইকাৰণে এতিয়া পইচা লাগে। এইটো ঋতুমণি, এইটো এইটো বাগানৰ মালিক চা, গাড়ীৰ মালিক, আইচক্ৰীমৰ ফেক্টৰীৰ মালিক, তেতিয়াও চালে সেইবিলাক কৈছ ইমানকে পইচা নি কৰক কি পইচা কৰক কি এতিয়াতো ভাবিব নাথি হেল্প কৰিবলৈ আহিছো, পইচা ল'বলৈ আহিছো। সৰু মোৰ পাৰ্টি এটা ন হয়।